বেটস মাউণ্টেইনিঙৰ কাৰণে বড়োলেণ্ড স্পৰ্টছ এণ্ড ইউথ ৱেলফেয়াৰ ডিপাৰ্টমেণ্টৰ দ্বাৰা মাউণ্টেইনিং ট্ৰেইনিঙৰ কাৰণে প্ৰথম বেটচ ইয়াত আৰম্ভ কৰিছে ডাংডুফুৰ আমাৰ পাহাৰত। মই আশা ৰাখিছোঁ এইটো একদম ভালকৈ সফল হ'ব, কাৰণ যিটো নেকি মাউণ্টেইনিং সেইটো এটা স্পৰ্টছ, এটা ডাঙৰ স্পৰ্টছ হয়, সেইটো এটা মেজৰ স্পৰ্টছ হয়, সেইটো অল অভাৰ ৱৰ্ল্ড ইয়াৰ এটা এটা ইম্পৰ্টেঞ্চ আছে, সেইটো সকলো মানে এইটো কৰে। আৰু ইয়াৰ দ্বাৰাই বহুত ল'ৰা ছোৱালীয়ে অকল এইটো স্পৰ্টছে নহয়, ইয়াৰ দ্বাৰা বহুত কেৰিয়াৰো গঢ়িব পাৰে, আৰু সেইটো এটা এডভেঞ্চাৰো হয়, ইয়াৰ পৰা বহুত নলেজো পাব পাৰে। তো সেইকাৰণে বড়োলেণ্ডত বেলেগ বেলেগ স্পৰ্টছৰ লগতে মাউণ্টেইনিংটো আৰম্ভ কৰিছে, ইয়াৰ কাৰণে মই ডিপাৰ্টমেণ্টক শুভেচ্ছা জনাইছোঁ। আৰু আমাৰ অঞ্চলৰ পৰাও এই ট্ৰেইনিংটো লৈ পেলাই ভৱিষ্যতত যাতে এই অঞ্চলৰ পৰা হিমালয় আৰোহণ কৰিব পৰা, ইয়াৰ পৰা যাতে স্পৰ্টছমেন ওলায়, মই সেইটো আশা কৰিছোঁ। আৰু ইয়াত যিটো দেখিছোঁ বহুত মানে ইয়াং ল'ৰা ছোৱালী ইয়াত অংশগ্ৰহণ কৰিছে, যিসকলে স্কুলত পঢ়ি আছে, কলেজত পঢ়ি আছে, এই ল'ৰা ছোৱালীবিলাকৰ বহুত ভৱিষ্যত আছে আৰু ফিজিকেল ফিটনেছটো খুব ধুনীয়া হয়। চ' তেখেতসকলৰ বহুত ভৱিষ্যত আছে, সেইকাৰণে মই আমাৰ ডিপাৰ্টমেণ্টক কৈছোঁ যে অনাগত দিনত ইয়াত এটা পাৰ্মানেণ্ট এই ট্ৰেইনিং কেম্পটো কৰিব লাগে। আৰু ইয়াৰ কাৰণে আমি আমাৰ চৰকাৰৰ তৰফৰ পৰা যিখিনি এক্সপেণ্ডিচাৰ আছে সেইটো আমি ভৱিষ্যতত আমাৰ বাজেটত আনিম আৰু সেইটো আমি বিয়াৰ কৰিম। তো গতিকে অল অভাৰ ৱৰ্ল্ড এইটো মাউণ্টেইনিংটো হয়, এক্সপেডিশ্যনটো হয়, তো সেইকাৰণে বড়োলেণ্ডৰ ল'ৰা ছোৱালীও ইয়াৰ পৰা ডিপ্ৰাইভ হ'ব নালাগে, মই সেইটো আশা কৰিছোঁ। বেটচ মাউণ্টেইনিঙৰ কাৰণে বড়োলেণ্ড স্পৰ্টছ এণ্ড ইউথ ৱেলফেয়াৰ ডিপাৰ্টমেণ্টৰ দ্বাৰা মাউণ্টেইনিং ট্ৰেইনিঙৰ কাৰণে প্ৰথম বেটচ ইয়াত আৰম্ভ কৰিছে ডাংডুফুৰ আমাৰ পাহাৰত। মই আশা ৰাখিছোঁ এইটো একদম ভালকৈ সফল হ'ব, কাৰণ যিটো নেকি মাউণ্টেইনিং সেইটো এটা স্পৰ্টছ, এটা ডাঙৰ স্পৰ্টছ হয়, সেইটো এটা মেজৰ স্পৰ্টছ হয়, সেইটো অল অভাৰ ৱৰ্ল্ড ইয়াৰ এটা এটা ইম্পৰ্টেঞ্চ আছে, সেইটো সকলো মানে এইটো কৰে। আৰু ইয়াৰ দ্বাৰাই বহুত ল'ৰা ছোৱালীয়ে অকল এইটো স্পৰ্টছে নহয়, ইয়াৰ দ্বাৰা বহুত কেৰিয়াৰো গঢ়িব পাৰে, আৰু সেইটো এটা এডভেঞ্চাৰো হয়, ইয়াৰ পৰা বহুত নলেজো পাব পাৰে। তো সেইকাৰণে বড়োলেণ্ডত বেলেগ বেলেগ স্পৰ্টছৰ লগতে মাউণ্টেইনিংটো আৰম্ভ কৰিছে, ইয়াৰ কাৰণে মই ডিপাৰ্টমেণ্টক শুভেচ্ছা জনাইছোঁ। আৰু আমাৰ অঞ্চলৰ পৰাও এই ট্ৰেইনিংটো লৈ পেলাই ভৱিষ্যতত যাতে এই অঞ্চলৰ পৰা হিমালয় আৰোহণ কৰিব পৰা, ইয়াৰ পৰা যাতে স্পৰ্টছমেন ওলায়, মই সেইটো আশা কৰিছোঁ। আৰু ইয়াত যিটো দেখিছোঁ বহুত মানে ইয়াং ল'ৰা ছোৱালী ইয়াত অংশগ্ৰহণ কৰিছে, যিসকলে স্কুলত পঢ়ি আছে, কলেজত পঢ়ি আছে, এই ল'ৰা ছোৱালীবিলাকৰ বহুত ভৱিষ্যত আছে আৰু ফিজিকেল ফিটনেছটো খুব ধুনীয়া হয়। চ' তেখেতসকলৰ বহুত ভৱিষ্যত আছে, সেইকাৰণে মই আমাৰ ডিপাৰ্টমেণ্টক কৈছোঁ যে অনাগত দিনত ইয়াত এটা পাৰ্মানেণ্ট এই ট্ৰেইনিং কেম্পটো কৰিব লাগে, আৰু ইয়াৰ কাৰণে আমি আমাৰ চৰকাৰৰ তৰফৰ পৰা যিখিনি